শ্রমিক দিবস। শ্রমিক দিবস গোটেই বিশ্বে প্রতি বছরে 1 মে'ত পালন করে। আন্তঃৰাষ্ট্ৰীয় শ্রমিক দিবসক মে দিবস বুলিও কোৱা হয়। পুঁজিপতি আৰু জমিদাৰ সকলৰ শোষণ আৰু নিপীড়নৰ বিৰুদ্ধে সমগ্ৰ বিশ্বৰ হাজাৰ হাজাৰ কৃষক আৰু শ্ৰমিকে বুকুত তেজ দি গঢ়ি তোলা অবিৰত সংগ্ৰাম আৰু আন্দোলনৰে ই ফলশ্ৰুতি। ইয়াৰ বুকুত নিহিত আছে ৰিক্ত আৰু নিঃসহায় খাটি খোৱা মানুহৰ সাহস, ধৈৰ্য আৰু ত্যাগৰ মৰ্মান্তিক কাহিনী। ৰক্তৰঞ্জিত এই মে দিৱসৰ ইতিহাস। আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক দিৱস প্ৰথম আৰম্ভ হৈছিল 1 মে' 1884 চনত আমেৰিকাত, কিন্তু ভাৰতত শ্ৰমিক দিৱস প্ৰথমবাৰ 1 মে' 1923 চনতহে পালন কৰিছিল। বন্ধু বান্ধৱীসকল, শ্ৰমিক আন্দোলনৰ ইতিহাস ক'বলৈ গ'লে দীঘলীয়া। বিশ্বৰ বিভিন্ন ঠাইত উদ্যোগ গঢ়ি উঠাৰ লগে লগে আৰম্ভ হয় শ্ৰমিক আন্দোলনৰ। 1820 চনৰ পৰাই বিভিন্ন কল কাৰখানাত কামৰ সময় কমোৱাৰ দাবীত ধৰ্মঘট সংঘটিত হৈছিল। শ্ৰমিকসকলৰ মূল দাবী আছিল 8 ঘণ্টা কাম, 8 ঘণ্টা বিনোদন আৰু 8 ঘণ্টা বিশ্ৰাম। তেওঁলোকৰ এই দাবীত বিভিন্ন ঠাইত বিভিন্ন সময়ত আন্দোলন গঢ়ি উঠিছিল। 1864 চনত পৃথিৱীৰ বহু দেশৰ সন্মিলিত প্ৰচেষ্টাত আন্তৰ্জাতিক শ্ৰমিক সংস্থা গঠিত হৈছিল। তাৰে আদৰ্শত অনুপ্ৰাণিত হৈ 1964 চনত সমগ্ৰ আমেৰিকাৰ বিভিন্ন শ্ৰমিক সংগঠনবোৰ এক পতাকাৰ তলত সন্মিলিত হয়। তেওঁলোকে ঘোষণা কৰিলে যে সকলো শ্ৰমিক পুঁজিবাদী তত্ত্বৰ পৰা মুক্ত হ'ব লাগিব। তাৰ স্বীকৃতিস্বৰূপে যুক্তৰাষ্ট্ৰৰ সকলো ৰাজ্যত শ্ৰমিকসকলৰ কামৰ সময় 8 ঘণ্টা কৰিব লাগিব। প্ৰয়োজন হ'লে তাৰ কাৰণে শক্তি প্ৰয়োগ কৰিব লাগিব আৰু সকলো শ্ৰমিক সকলো সময়তে সাজু থাকিব লাগিব। 1874 চনত আমেৰিকাৰ যুক্তৰাষ্ট্ৰ আৰু কানাডাৰ তৰুণ শ্ৰমিক সংগঠনবোৰেও এই দাবীত আন্দোলন গঢ়ি তোলে। 1884 চনত আমেৰিকাৰ শ্ৰমিক ফেডাৰেশ্যনেও এই দাবীত ধৰ্মঘট আহ্বান দিয়ে। 1884 চনৰ 1 মে' শ্ৰমিক আন্দোলনৰ ইতিহাসৰঞ্জিত এই দিনটোৱেই। শ্ৰমিক সংগঠনবোৰে দাবী জনালে সেইদিনাৰ পৰা শ্ৰমিকৰ কামৰ সময় 8 ঘণ্টা হ'ব। বিভিন্ন শ্ৰমিক সংগঠনে এই আহ্বানৰ প্ৰতি সঁহাৰি জনালে। সিদ্ধান্ত হ'ল যে সেইদিন ব্যাপক উদ্যোগেৰে সকলো শ্ৰমিক ধৰ্মঘট কৰি সকল কাৰখানাৰ পৰা সমদল ওলাই আহি দাবী প্ৰতিপন্ন কৰিব। শ্ৰমিক দিৱস শ্ৰমিকসকলৰ সন্মান আৰু মৰ্যাদাৰ অধিকাৰৰ হকে মাত মতাৰ বাবে পালন কৰা হয়। এই দিনটো চৰকাৰীভাৱে ছুটিৰ দিন। শ্ৰমদিনৰ দাবীত আন্দোলন কৰা শ্ৰমিকৰ ওপৰত গুলী চলোৱাত 11 জন শ্ৰমিকৰ শ্বহীদ হয়, কিয়নো পুঁজিবাদী, জমিদাৰ আদি ধনী শ্ৰেণী ক্ষুদ্ৰ হৈ পৰিছিল। 1891 চনত ক্ৰছেলছত অনুষ্ঠিত আন্তৰ্জাতিক শ্ৰমিক সন্মিলনতো এই প্ৰস্তাৱ পুনৰবাৰ ঘোষণা কৰি শ্ৰমিক বনুৱাৰ উন্নয়ন আৰু জাতিসমূহৰ মাজত শান্তিৰ সম্প্ৰীতি স্থাপনৰ দাবীত সভা শোভাযাত্ৰা অনুষ্ঠিত কৰাৰ নিৰ্দেশ দিয়া হ'ল। তেতিয়াৰ পৰাই সমগ্ৰ বিশ্বৰ বিভিন্ন দেশত 1 মে' দিনটো আন্তৰ্জাতিক শ্ৰমিক ঐক্য আৰু সংহতি দিৱস হিচাপে অনুষ্ঠিত হৈ আহিছে। শ্ৰমিকৰ কৰ্মশক্তি কৰ্মপ্ৰেৰণাৰ ওপৰতে এখন দেশৰ উন্নয়ন নিৰ্ভৰ কৰে। সেইবাবে শ্ৰমিকৰ অধিকাৰ সাব্যস্ত কৰা আৰু তেওঁলোকৰ কল্যাণ সাধন কৰাৰ সকলোৰে কৰ্তব্য। সকলো কৰ্তব্যপৰায়ণ শ্ৰমিকক এই শ্ৰমিক দিৱসৰ শুভেচ্ছা জনালোঁ। ধন্যবাদ।